পলিচ শিক্ষক বা হেল্থ ডিপাৰ্টমেণ্টত প্ৰব্লেম নাই প্ৰব্লেমটো অকল এই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ পাৰ্টিকুলাৰ দুটা ছাবজেক্টতে আছে দিনটোৰ কোনোবা এটা সময়ত আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ কমিশ্যনে পৰীক্ষাৰ যিটো আমাৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ ছিলেবাছখন প্ৰকাশ কৰিব মই সংবাদ মাধ্যমক অনুৰোধ কৰিম যে আপোনালোকে যাতে ছিলেবাছখন অলপমান বহুল প্ৰচাৰ কৰি দিয়ে ছাত্ৰ ছাত্ৰীসকল যাতে উপকৃত হয় আৰু এইবাৰ পৰীক্ষাত এটা নতুন দিশ আমি সংলগ্ন কৰিছোঁ আগতে পুলিচতো কৰোঁ যে এইবাৰৰ পৰা নিগেটিভ মাৰ্কিঙৰ এটা ছিষ্টেম হ'ব অৰ্থাৎ ভুল উত্তৰ কৰিলে মাৰ্কিংটো নিগেটিভ হ'ব সিদিনাখন মই ফেচবুকত কৈছিলোঁ তাৰপিছত আপোনালোকে বহুতে প্ৰচাৰো কৰিছে এইবাৰৰ যিটো পৰীক্ষা ই অলপ খুব এটা চেলেঞ্জিং একজাম হ'ব যে পাৰ্টিকুলাৰ এটা ছাবজেক্টত এঘাৰ লাখ পৰীক্ষাৰ্থী পৰীক্ষা দিব আমি যেতিয়া মেট্ৰিক পৰীক্ষাও পাতোঁ হায়েষ্ট আমাৰ কেণ্ডিডেট হয় ফাইভ লাখ এঘাৰ লাখ পৰীক্ষাৰ্থীক লৈ পৰীক্ষা পাতাৰ ৰেকৰ্ড ইউ পিক বাদ দি কোনো ষ্টেটৰ আজিলৈকে নাই কাৰণ ইউ পি এ কোনোবা পৰীক্ষা ওঠৰ লাখ কেণ্ডিডেট হয় তেওঁলোকৰ জনব জন জনবসতি বহুত কিন্তু অসমত এঘাৰ লাখৰ কোনো পৰীক্ষা আজিলৈকে কেতিয়াও কোনেও অনুষ্ঠিত কৰিব কৰাৰ প্ৰয়োজনীয়তা অহাই নাছিল এইবাৰ আমি নিযুক্তিত এটা দিশ আছিলে যে এইবাৰ আমি ফিজ লোৱা নাছিলোঁ অৰ্থাৎ পৰীক্ষা দিয়াৰ কাৰণে কোনো ফৰ্ম ফিলাপৰ কাৰণে কোনো মাচুলৰ প্ৰয়োজন নাছিলে সেইকাৰণে নাম্বাৰটো বাঢ়িলে দ্বিতীয়তে ফাৰ্ষ্ট পৰীক্ষাটোত যিটো এটা মানুহে ট্ৰাঞ্চপাৰেঞ্চি দেখিলে স্বচ্ছতা দেখিলে যে দুখীয়া ল'ৰা ছোৱালীয়ে নিযুক্তি পাইছে সিও প্ৰেৰণা যোগালে তাৰ ফলত এঘাৰ লাখ কেণ্ডিডেট হৈ গ'ল ময়ো ইমান আশা কৰা নাছিলোঁ পৰীক্ষা পতাটো আমাৰ বাবে এটা খুব চেলেঞ্জ হ'ব ডি চিসকলেও চেণ্টাৰ কৰিব পাৰিব নোৱাৰিব তেওঁলোকেও যথেষ্ট কষ্ট কৰিব লাগিব যি নহওক আমি আগবাঢ়ি গৈ থাকিম আৰু সময়ে সময়ে যি ডেভেলপমেণ্ট হয় আপোনালোকক জনাই থাকিম